বছৰৰ দ্বিতীয়টো বানৰ কবলত পৰিছে নলবাৰী জিলাৰ বিস্তীৰ্ণ অঞ্চল। উপস্থিত আছোঁ এই মুহূৰ্তত উত্তৰবালিত আৰু উত্তৰবালিৰ প্ৰথমে পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ। যি মৰা পাগলদিয়া নৈ আচলতে মৰা পাগলদিয়া নৈৰ উন্মুক্ত মাথৰে এতিয়া সুৰা সুৰে নৈৰ পানী বৃদ্ধি হোৱাৰ ফলত যথেষ্ট লোক আচলতে প্ৰভাৱিত হোৱা পৰিলক্ষিত হৈছে আৰু প্ৰথমে সহযোগে পৰিৱেশটো দেখুৱাব। আৰু এই যে উত্তৰবালি অঞ্চলৰ প্ৰায় কেইবাটাও পৰিয়াল বৰ্তমানে এনেধৰণৰ জলবন্দী হৈ পৰা পৰিলক্ষিত হৈছে। অন্যহাতে এই যি অঞ্চলটোৰ আচলতে যি বিস্তীৰ্ণ অঞ্চল কৃষিভূমি, যি কৃষিভূমিত শেহতীয়াভাৱে যিহেতু পানী কমাৰ পিছত প্ৰথমটো বানৰ কবলৰ কিছু সাম কটাৰ পিছতে কৃষিভূমিত মনোনিৱেশ কৰিছিল কৃষকসকলে, কিন্তু এই যি পুনৰ যি দ্বিতীয়টো বানৰ কবলত পৰাৰ ফলত কিন্তু যথেষ্ট কৃষিভূমি প্লাৱিত হৈ পৰিছে। সমান্তৰালভাৱে যি এইসকল লোক আচলতে লোকসকলে এতিয়া বিভিন্ন সমস্যাৰে সময় অতিবাহিত কৰিব লগা হৈছে। মই সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছোঁ। এই যি এই ঘৰটোৰ কিছু আঁতৰত থকা যি মৰা পাগলদিয়া নৈ আৰু এই মৰা পাগলদিয়া নৈ এই স্থানেৰে ভাঙি যোৱাৰ ফলত আচলতে এই অঞ্চলটো প্লাৱিত হৈ পৰিছে। অন্যহাতে যদিহে ক'বলৈ যাওঁ কিছু আঁতৰত আচলতে এতিয়াও প্ৰায় 7টাৰ পৰা 10টা পৰিয়াল বৰ্তমানে জলবন্দী হৈ থকা পৰিলক্ষিত হৈছে। কোনো ধৰণৰ যাতায়াতৰ ব্যৱস্থা নাই, তাৰ মাজতে সময় অতিবাহিত কৰিছে। মই পৰিয়ালৰ লোক আছে, লোকসকলৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ পুনৰবাৰ। আপোনালোকক বানে প্লাৱিত কৰিছে, যথেষ্ট সমস্যা হৈছে, কেনেধৰণৰ সমস্যা হৈছে, কোনোবা আপোনালোকৰ ইয়াত খবৰ ল'বলৈ আহৰি পাইছেনে নাই? না, সমস্যাটো হৈছে, কিন্তু কথা হ'ল কি, তাৰমানে কোৱাৰ তাৰমানে ইচ্ছাও নাই। তাৰমানে কথাটো হ'ল কি, কৈ কৈ পেলাই চেনেলবিলাকতো আহিয়ে আছে, কিন্তু কথাটো হ'ল কি, কোনো সঁহাৰি তাৰমানে নাই। সেইকাৰণে তাৰমানে এতিয়া এনেকুৱা হৈছে, তাৰমানে এইবিলাক কৈ পেলাই একোতো লাভ নাই। কোনোবা আহিছেনে নাই আপোনালোকৰ? নাই, কোনো অহা নাই। ইয়াতে খোৱা লোৱা কেনেধৰণৰ কৰিছে? খোৱা লোৱা তাৰমানে কেনেকুৱা হ'ল, তাৰমানে প্ৰথমটো বানপানী যেতিয়া আহিল 20 তাৰিখে, তেতিয়া ৰিলিফ দিছিল চাউলকেইটামান, দালিকেইটামান আৰু মিঠাতেল। সেইমতে তাৰমানে এসাঁজ খাইছোঁ মই, তাৰমানে বাকী ল'ৰা ছোৱালীবিলাকতো বেলেগতে ৰৈছোঁ, তাৰমানে মাহীহাকত ঘৰত আছে। কিন্তু কথা হ'ল কি, মই খাইছোঁ কি, তাৰমানে এসাঁজ খাইছোঁ, এসাঁজ খোৱা নাই, তাৰমানে সেইধৰণে মই চলি আছোঁ। আপোনাৰ ঘৰটো প্ৰথমটো বানে উটুৱাই লৈ গৈছে, এতিয়া আপোনাৰ যথেষ্ট সমস্যা হৈছে, তাৰ মাজতে কিন্তু আৰু পুনৰবাৰ বানে প্লাৱিত কৰিছে, আৰু সমস্যাৰ মাজতে আপুনি অতিবাহিত কৰিব লগা হৈছে সময়। তাৰমানে কথাটো হ'ল কি, তাৰমানে মোৰতো ঘৰ দুৱাৰ নাইয়ে, মোৰ কাষৰ ঘৰ যি ঘৰ আছিল সিহঁতৰ পকী ঘৰটো, এইটো তাৰমানে এনেই পিনটো কথা আছে। তেওঁলোকে তাৰমানে কি হ'ল, মোক তাৰমানে এটা কি কি কাৰণত তাৰমানে এৰি দি থৈ পেলাই গুচি গ'ল। সিহঁতে কৈছে কি, আমি তাৰমানে যাওঁ, আপুনি তাৰমানে ইয়াতে থাকক। চোতালতে তাৰমানে সেনেকৈ থাকিলোঁ, আৰু আগততো বানতটো আছিল তাতে ৰাস্তাত তাৰমানে তম্বু টানি পেলাই। সেইকাৰণে কথা হ'ল কি, এইবিলাক তাৰমানে চাই গৈছে, ৰঞ্জিত দাসেও দেখি গৈছে, তাৰমানে বাকী যিবিলাক আছে বিভাগীয় তাৰমানে কিছুমান কৰ্মচাৰী সেইবিলাকেও দেখি গৈছে। কিন্তু কথা হ'ল কি, সিহঁতে তাৰমানে একো তাৰমানে একো সি তাৰমানে লোৱা নাই, এতিয়ালৈকে কোনো লোৱা নাই। কিন্তু কথাটো মই কৈছিলোঁ কি, তাৰমানে এটা যদি এককালীন সাহাৰ্য এটা মোক দিলে হয়, তেতিয়াহ'লে মই ক'ৰবাত নহয় কিবা এটা কিবা কৰিব পাৰিলোহেঁতেন, কিন্তু এতিয়ালৈকে তাৰমানে সেইটো হোৱা নাই। বৰ্তমান পানীৰ কপৌ বৃদ্ধি পাইছে নে কমিছে? নাই, পানীটো এতিয়া বৃদ্ধি পাইছে, পানীত প্ৰকোপটো কমা নাই। এতিয়া আমাৰ তাৰমানে লেট্ৰিন হ'ল, এইটো লেট্ৰিন মানে এইটো মোৰ নহয়, সিহঁতৰে মোৰতো নাই, এইবিলাক গোটেই গুচি গ'ল। কিন্তু এতিয়ালৈকে তাত যাব পৰা অৱস্থা নাই, গা ধুব পৰা অৱস্থা নাই, একোৱেই নাই। নিশ্চিতভাৱে যথেষ্ট সমস্যা হৈছে, আৰু তাৰ মাজতে আচলতে এইসকল যে বন্যাত্য সময় অতিবাহিত কৰে পৰিলক্ষিত হৈছে। কিন্তু লক্ষণীয় কথাটো হ'ল যে এই যে লোকসকল আচলতে বন্যাত্যসকলৰ যি জিলা প্ৰশাসনে হওক বা সমষ্টিৰ যি বিধায়কগৰাকী যি খা খবৰ ল'ব লাগিছিল, কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ খা খবৰ লোৱা পৰিলক্ষিত হোৱা নাই। প্ৰায় এটা দিন অতিক্ৰম কৰিলেই পুনৰ পানী আহিল, কিন্তু এই যে স্থানসমূহত যি বন্যাত্যসকলে বিভিন্ন ধৰণে সমস্যাৰ মাজতে সময় অতিবাহিত কৰিছে, কিন্তু কোনোৱে এই মুহূৰ্তলৈকে যি খা খবৰ লোৱা পৰিলক্ষিত হোৱা নাই। উল্লেখ কৰিব বিচাৰিছোঁ যে বিশেষকৈ যদি ক'বলৈ যাওঁ উত্তৰবাৰীৰ লগতে এই যে অঞ্চলটো আচলতে অঞ্চলটো এতিয়া কৃষিভূমিকে ধৰি যথেষ্ট লোক প্ৰভাৱিত হৈছে। তাৰপিছতো এতিয়া যে এইসকল বন্যাত্যৰ একবাৰ খা খবৰ ল'বলৈ সময় নাই জিলা প্ৰশাসনৰ।